কোনে কৈছে? আপুনি কৈছে নেকি? মইতো পাৰ্টি বেছিদিন মই নাজানো। ক'ত পালে আপোনালোকে? তুমি কোন চেনেল হয়, কোনে কোন সম্প্ৰাচ, কোন চেনেল কৈছে? ন কোনে কৈছে? আমাৰ কোনে কৈছে? দলৰ কোনে কৈছে? মইতো প্ৰেচিডেণ্ট। নহয় নহয় শুনক, মই প্ৰেচিডেণ্ট। প্ৰেচিডেণ্টে ষ্টেটমেণ্ট দিয়ে, অনৰ্থক আমাৰ পাৰ্টি বদনাম কৰাৰ কাৰণে কিছুমান সংবাদ মানুহ লাগি পৰিছে। মই তেওঁলোক আহ্বান জনাইছোঁ এনেকুৱা মন্তব্যৰ বা বিতৰ্ক থাকিব, বিৰোধ থাকিব। আৰু এইবিলাক কংগ্ৰেছৰ সৃষ্টি। এতিয়া সুস্থ ৰাজনীতিৰ অভাৱ ঘটিছে নেকি গোটেই ৰাজ্যখনত? মইতো দেখা নাই ক'ত অসুস্থ হৈছে, আপোনালোকে দেখাই দিয়ক। এইজনে সিজনক মানে গালি বৰাবৰি এটা পৰ্যায়লৈ ৰাজনীতিত এইবিলাক থাকে, তাকেই ৰাজনীতি আকৌ। সেইটোৱেই সুধিছোঁ, সুস্থ ৰাজনীতিৰ, সুস্থ ৰাজনীতি হোৱাৰ কাৰণেতো সংশোধনী হয়। কাৰোবাৰ যদি ভুল থাকে সংশোধনী কৰি লয় তেতিয়া সুস্থ হয়। মানুহ যদি বেমাৰ হয় ট্ৰিটমেণ্ট কৰে, দেট ইজ কল সুস্থ। জুবিন গাৰ্গ ডাঙৰীয়াক আমি হাৰ্টথ্ৰব বুলি কওঁ। চাওক, আমি ইমান সন্মান দিছোঁ, তেওঁক অপমান কৰা, তেওঁলৈ তুচ্ছতালিচ তাচ্ছিল্য কৰা, অসমৰ কোনো দল সংগঠনক আমি একেহাৰে ধিক্কাৰ দিছোঁ। এজন শিল্পীক কিদৰে সন্মান কৰিব লাগে জানিব লাগে ৰাজনীতি কৰাৰ আগতে। সেইকাৰণে বহুতকে কওঁ যে ৰাজনীতি কৰাৰ আগতে অকণমান শিকি ল'ব লাগে ৰাজনীতিটো কি বস্তু।